ইনফো ভ্লগ মানিক চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি ল'ব। আমি মই মৰে বন্ধু বান্ধৱী দাদা বাইদেউসকল, পোনপ্ৰথমে মই সকলোকে সুপ্রভাত জ্ঞাপন কৰিছো। আজি আমাৰ বিদ্যালয়খনৰ বাবে এটা বিশেষ দিন। এই বিশেষ দিনত আমাৰ মাজত উপস্থিত হোৱা কথা নিৰ্চক মহোদয়ালৈ মই আমাৰ বিদ্যালয়খনৰ ফালৰ পৰা আন্তৰিক আদৰণি জনালোঁ। আশা কৰোঁ আমাৰ বিদ্যালয়সকল কাম কৰিব। ধন্যবাদ। প্রাথমিক বিদ্যালয় জুতা ছিল খুলে ভালো ছিল জুতা ছিল আমি